كده আৰু জি পোৱালি কেটা আছে তেওঁলোকে সি কেটাক অতি সোনকালে যদি ধৰে আমাৰ ৰাইজে অলপমান আনন্দ আনন্দিত হ'ব আৰু ভয়ৰ পৰা আতংকিতৰ পৰা অলপমান দূৰ হ'ব মানুহকেইটা এয়া মই শিক্ষা কৰিলোঁ ধৈৰ্য সহকাৰে আৰু তাৰ মাজতে বহুত সংঘাতো গ'ল কাৰণ হিচাপ আপলোড কিছুমান হয় আজি মিডিয়াতে হওক বা আমাৰ নিজৰ মোবাইলৰ মাধ্যমত এই মানে ৰয়েল বেংগল টাইগাৰক দেখাই কিনে বহুত অপপ্ৰচাৰ চলিছিল সেইটো আজি ভুল প্ৰমাণিত হ'ল আৰু এটা কথা এতিয়াৰ পৰা সমাজটো একচুৱেলি বাঘ মানুহ এই দুটাৰ মাজত কেনেকৈ চলিব লাগিব শিকিব লাগিব কাৰণ মানসৰ জন্তুৰ পৰিমাণ বাঢ়ি আছে এইটো যে ইয়াতে যে শেষ হ'ব সেইটো নহয় মোৰ মতেটো প্ৰথমহে জাননীহে কাৰণ যে আৰু নলাব তাৰ কোনো কাৰণ নাই গতিকে মানুহ হুলস্থুলস হ'ব নালাগে কেনেকৈ থাকিব লাগিব কেনেকৈ ব্যৱহাৰ কৰিব সেইবিলাক শিকিব লাগিব আৰু অপপ্ৰচাৰটো যাতে নকৰে এইটো মানে ৰাইজক এটা আহ্বান এইখিনি এই ক্ষেত্ৰত আমি ব্যৱস্থা ল'ম কাৰণ আমি প্ৰশাসনক ক'ম এই ক'ৰ পৰা বস্তুটো আপলোড হৈ কৰি আছে তেখেতসকলে কাৰণ এই বস্তুটো যদি আপলোড কৰাটো যদি এনেকৈ মিছা প্ৰচাৰ কৰি থাকে এটা সময়ত সমাজত বেয়া প্ৰচাৰ এটা হ'ব গতিকে এই বস্তুটো যাতে বন্ধ হয় তাৰ কাৰণে আমি দৰকাৰ বুলি এটা বিভাগীয়ভাৱে যিখিনি ব্যৱস্থা ল'ব লাগে প্ৰশাসনৰ লগত সেইখিনি কৰিম।